তেনেকে ভেলাঘৰটো ফাইনালি কমপ্লিট হৈ গ'ল আৰু আমাৰ ডি এম চি ক্লাবৰ জৰিয়তে এই সম্ভৱ হ'ল এই ভেলাঘৰটো বনাবলৈ সম্ভৱ আৰু আমি দেখাই আছোঁ মই দেখাই আছোঁ এতিয়া ভেলাঘৰটো চাই লওক কেনেকৈ বনি পাইছে এইটো তো ফাইনেলি বনি গ'ল ভেলাঘৰ আজি ৰাতিটো আৰু বম মানে বম হ'ব আৰু খানা চানা পুৰা ডান্স চান্স ইয়াতে হ'ব চব ভিডিঅ'টো আগতে চাই আহিছে কি কি আছে চব সেইকেইটাই আৰু কেইটা কিছুমান আৰু গৈছে আমাৰ মেম্বাৰকেইটা বজাৰ কৰিবলৈ আৰু এতিয়া ময়ে আছোঁ আৰু বাচ্চা পাৰ্টি আছে তাৰপিছত আমি আজি ৰাতি বম মানে ফালি দিম সঁচা কৈছোঁ ফালি দিম আজিটো এইটো আমাৰ ভেলাঘৰ ইয়াতে আমি থাকোঁ আহক ভিতৰলৈ সোমাই যাম এইটো আমাৰ ভেলাঘৰ সেয়া আমাৰ চোলা আছে ইয়াত এইয়া চৌকা আছে চৌকা মানে ভাত চাত বনাব লাগে যে ইয়াতে বনাম আমি বম পিকনিক দেই তামাম আৰু লগতে সকলোকে শুভেচ্ছা থাকিল ভোগালী বিহুৰ হেপ্পী ভোগালী বিহু ৰাইজ চ' সেয়া আমাৰ ইয়াত মানে চেনিটেক্স আছে এটা পানী ভৰাম আৰু আমাৰ মেইন মানে ভেলাঘৰৰ মেইন বস্তু কি জানেনে ভেলাঘৰৰ মেইন বস্তুটো হৈছে এইটো এইয়া এইটো নহ'লে আৰু ভেলাঘৰহে নহ'ব আৰু ইয়াত আমাৰ মাজত আজি মানে আজি ৰাতিটো আমাৰ মাজত তপন উপাধ্যায় নাই গতিকে মিছ কৰিম সকলোৱে মিছ কৰিম তেওঁক মিছ ইউ তপন উপাধ্যায় তো তপন উপাধ্যায় নাই গতিকে আমি মিছ কৰিম চ' এতিয়া অলপ পিছত দেখাই আছোঁ মানে এই ফিটা কাটিব লাগে ইয়াত ফিটা কাটিব লাগে মানে এইবাৰ যে দুজনমান দুজনমান মেম্বাৰ এইবাৰ মানে এড হৈছে নতুনকৈ ডি এম চি ক্লাবত চ' গতিকে তেওঁক সন্মানিত কৰি আমি ইয়াত ৰিবন কাটিম ইয়াত ফিটা কাটিব লাগে দেই তাত মানে ভালকৈ ফিটা চিটা লগাই আমি ফিটা কাটি দিম আৰু তাৰপিছত হ'ব আমাৰ ইয়াত বম পিকনিক পাৰিলে ৰাতিৰ ভিডিঅ'টো বনাই ল'ম মই এটা দুটা শ্বৰ্ট লৈ লওঁ ডান্সৰ গতিকে ডান্সৰ অলপ মানে ট্ৰেইলাৰটো দেখাই দিছোঁ আগত চ' কেনেকৈ পাইছে ভাল লাগিছেনে নাই এই ভেলাঘৰটো আমি দুদিন দুইদিন লাগিছে আমাক এই কমপ্লিট কৰিবলৈ সঁচাকৈ বহুত কষ্ট পাইছোঁ দুদিনমান চ' এতিয়া ফাইনেলি কমপ্লিট হৈ গ'ল ভাল এতিয়া আৰু এতিয়া লাইট চাইট অলপ লগাব আছে মানে ডি জেটো এতিয়া তৈয়াৰে হৈ গৈছে ডি জে মানে ডি জে মানে ৰাতিপুৱাই আনিছোঁ ৰাতিপুৱাই আনিছোঁ ফালি দিম সঁচা কৈছোঁ চাই থাকিব কিন্তু চ' গাইজ ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰক লাইক কৰক আৰু মোৰ চেনেলত নতুন আছে যদি ছাবস্ক্ৰাইব কৰি দিয়ক আৰু আমাৰ মাজত আহি পাইছে মধু আৰু মানে নিখিল অধিকাৰী আমাৰ ভাইটি অ' থেংক ইউ তো এয়া ভাটিও আছে আমি সৰু সুৰা ল'ৰা ছোৱালীকো আনিছোঁ মানে এইবিলাক মেম্বাৰ নহয় ডি এম চি ক্লাবৰ গতিকে ফিউচাৰ হয় এইবিলাক মেম্বাৰ চ' এওঁকো শিকাই আছোঁ আমি ভেলাঘৰ বনাবলৈ ইহঁতেও বহুত হেল্প কৰিছে আৰু আছে দুটা মানুহ জংঘলত সোমাই দিছে এই বাঁহ ঘাইৰ ভিতৰত সোমাই দিছোঁ আমি তাত মানে খৰিয় চৰিয় কিবা কিবি পায় চুৰ কৰি আনে চ' ৰাতিৰ কাৰণে মানে সেইটো গড্ডা দেখিছেনে নাই সেইটো গড্ডা সেইটো মেইন সেইটো মেইন কিন্তু দেই ইয়াত মানে ৰাতি ঠাণ্ডা লাগে যে গতিকে আমি ইয়াত মানে জুই তাপিম মানে ইয়াত জুই লগাই পেলাই তাপিম মানে সৰু সুৰা দেই সেইকাৰণে সেই বস্তুকেইটা সেই ইয়াতে আছে উঠা ইয়াত আছে আৰু সেইটো এইটো তলত আছে ব্ৰইলাৰ কটা অ' ব্ৰইলাৰ নহয় দেই চিকেন কটা ইয়াত চিকেন কাটি দিম ভালকে আছে 10 কেজিমান আছে আৰু আমাৰ ভেলাঘৰৰ আজি গোটেই মেম্বাৰ এড কৰোঁতে আমাৰ 18 মুঠৰ 18 জন হৈ গৈছে গতিকে 18 জন হ'ব বম ফালি দিম বেলেগ বেলেগ ডান্স কৰি সেই সৰু সৰু ল'ৰা ছোৱালী চবেই ডান্স কৰে ইয়াত সঁচাকৈ ভেলাঘৰ আমাৰ শেষ হৈছে আজি আৰু আমাৰ ভেলাঘৰ খতমে এতিয়া জুই দিম প্ৰকাণ্ড জুই দিম ইয়াত আমি আৰু চাই থাকক আৰু জুই দি আমি গোটেইকেইটা মেম্বাৰ আছো আজি গোটেই নাই তথাপিও আছো চিনাকি লৈ ল'ম বমন দা থাকিল
রেঞ্জ পাই থাকিল আর অমর থাকিল এইবিল মধু কালিয়া চিনি পাইছে সাকে ইয়াক খবর আমার নমস্তে দিদিয়া হে দিদিয়া এটা তারপর আছে আমার মুখে যা অল্প বিজি মা বিজি বিষ্ণুরা আছে চিনি পাইছে সাকে এটা আর জুই দিম প্রকাণ্ড ইয়াত জুই দিম সকলে ইয়াত তাপিম জুই দি পেলায় আর আজি শেষ আর আমার আর ভোগালী বিহুর শুভেচ্ছা থাকিল সকল রাইজক আর ধন্যবাদ আজি ইয়াতে খামরিম ধন্যবাদ।